ৰাতিপুৱা উঠিয়েই জুই ধৰা ব্যস্ত। প্ৰথম প্ৰথম ঠাণ্ডা দিনকেইটাত প্ৰথম এই জুই ধৰি ল'ব, ইয়াতে পানী গৰম, তাৰপিছত আৰু বেলেগ কাম। জুই উঠিলে এতিয়া জুই শিকি আছে, মানে ভৰিও বিষাই আছে, ৰাতিপুৱাই ভৰি বিষ হৈছে। বাবু শুই আছে। নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি ৰাতিপুৱাৰ পৰা ভিডিঅ'টো বনাইছোঁ। এতিয়া জুই পুৱাই আছে, মই এতিয়া খোজকাঢ়িব যাম। বাবু অলপ শুই আছে, সেইকাৰণে অকণমান ঠাণ্ডা কমিছে, সেইবাবে খোজকাঢ়িবলৈ আৰম্ভ কৰিছোঁ আৰু নতুনকৈ। এইডাল এডাল অমিতা দেখা নাপায় আপোনালোকে, পূৰা অমিতা চৰাই খাই আছে, একদম ধুনীয়াকৈ পকা পকা অমিতা। খোজকাঢ়িব যাম, অকণমান খোজকাঢ়িলে ভাল লাগে, ঠাণ্ডা দিনকেইটাত যাবলৈ নোৱাৰি। মানে এতিয়াতো ঠাণ্ডাই পৰি আছে, কিন্তু বহুত বেছি কুঁৱলি পৰি থাকিলে যাবলৈ নোৱাৰি। এতিয়া ঠাণ্ডাটো কমিছে, সময় হৈছে 6টা বাজিছে, খোজকাঢ়ি আহোঁ। ঠিক আছে, ভিডিঅ'টো চাই যাব। আজি হৈছে মহাশিৱৰাত্ৰি, শিৱৰাত্ৰিৰ সকলোকে শুভেচ্ছা জনাইছোঁ। ময়ো আৰু যাম শিৱ মন্দিৰলৈ। বৰ ধুনীয়া তাত পৰিৱেশ হৈ আছে এতিয়া, ধুনীয়া একদম। বৰষুণ এজাক আহিলে যে আৰু কিমান ধুনীয়া হ'ব। এপিনে মাকৈ মাকৈ পথাৰত, মাকৈ খেতি কৰি আছে, পূৰা মাকৈ লগাইছে, পথাৰত পানীও দি আছে, ধান খেতিও কৰিছে মানুহে। ঠিক আছে, মই খোজকাঢ়ি আহোঁ, ভিডিঅ'বিলাক চাই যাব, আহি পিছত লগ পাই আছোঁ। এতিয়া গছ বনবিলাকে একদম নতুন পাত সলাইছে, ভাল লগা হৈছে। এজাক বৰষুণ পৰিলে আৰু বহুত ধুনীয়া হ'ব পৰিৱেশটো। মই ৰাতিপুৱা খোজকাঢ়িব আহিলে গছৰ পাত এনেকৈ চাই চাই যাওঁ, বহুত ভাল লাগে। উভতি আহি আছোঁ, আৰু অলপ খোজকাঢ়িম, আধা ঘণ্টামান খোজকাঢ়োঁ। এনে কুলিৰ মাত বৰ ভাল লগা হৈ আছে, এটা ধুনীয়া পৰিৱেশ হৈ আছে এতিয়া। মানে গাঁও অঞ্চলত আৰু গম পোৱা যায় বহাগ যে আহিছে। ঠিক আছে বাৰু, পিছত লগ পাম। ঘৰ আহি পালোঁ, এইপিনে চাইকেল চলাই আছে। চাইকেলখন চলাবলৈ এতিয়াই শিকিছে আমাৰ ধুনুৱে, হয়নে? লাজে লাগে তোমাৰ বয়সৰ এখন চাইকেল চলালে। অ ধুনু, তোমাৰ বয়সৰ এখন চাইকেল চলালে লাজে লাগে? চাইকেলখন দিবলৈ কেইবছৰ হ'ল? 4 বছৰমান হ'ল নেকি, বেছি হ'ল? বেছি হ'ল চাগে, 5 বছৰমানে হ'ল তাই সেইখন চাইকেল, কিন্তু তাই চলাব শিকা নাছিল, এতিয়াহে শিকিছে। আৰু ডাঙৰ চাইকেল বা কেতিয়া শিকে? এইপিনে আমাৰ শিবু উঠিছে। শিবু হাই কৈ দিয়া, শিবু হাই কৈ দিয়া, হাই কৈ দিয়া, গুড মৰ্ণিং দিয়া। এতিয়া আমি কি কৰিম? মুখ হাত ধুম, দুধ বিস্কুট খাব। তাৰ আগতে কি কৰিব লাগে? এইটো এইটো কি বুলি কয় ন, কি পাৰি? অ, তাৰ চৰাইটো মানে ঠোঁটটো ভাঙি গৈছে বতাহে, কাগজৰ চৰাই ঠিক কৈছে। এতিয়া আমি কি কৰিব লাগে? দাঁত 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 কি কৰিব লাগিব? দাদা কৰিব লাগিব ন, ৰাতিপুৱা পূজা দি আহিলোঁ, কিন্তু মোবাইলটো নিবলৈ নহ'ল, কাৰণ সেই হৈছে যে মানে প্ৰসাদ নিলোঁ, কিবা কিবি নিয়া যায় যে মোবাইলটো, আৰু বাবুকো ধৰিব লাগে, এখেত নাছিল, এখেত স্কুললৈ গৈছিল আৰু মানে বেংকলৈ গৈছিল, তেওঁ এতিয়াহে আহি পাইছে। তেতিয়া মানে মোবাইলটো নিবলৈ মানে হাতত তাক ধৰিম নে এখন হাতত, তেনেকৈ মোবাইলটো নিনিলোঁ আৰু, ভিডিঅ' কৰা নহ'ল। এতিয়া আহিলোঁ, আহি পিছত ভিডিঅ' কৰা নহ'ল। এতিয়া আকৌ শিৱ মন্দিৰলৈ যাম, খিচাৰি খাবলৈ যাম, এতিয়া সন্ধিয়া হৈছে, তাত লগ পাম। Thank you.
খাওয়া দে এনে বেশি ঠান্ডা হলে খাবো সব খাবো